কবিতাৰ শিৰোনাম মোৰ লক্ষ্য। কবি লক্ষ্যধৰ চৌধুৰী। মোৰ লক্ষ্য, মই গান্ধীজীৰ দৰে হ'ম, সদায় সত্য পথত ৰম, অহিংস ব্ৰতেৰে জগত জিনিম, সত্য কথাহে ক'ম, মই গান্ধীজীৰ দৰে হ'ম, মই হ'ম জৱাহৰলাল। পৰাধীনতাৰ সাগৰ সাঁতুৰি তৰিম জয়ৰ পাল, মই হ'ম জৱাহৰলাল। মই হ'ম আজাদৰ দৰে বচনত ধীৰ, কামত গম্ভীৰ, দেশৰ কাৰণে সকলো স্বাৰ্থ বলি দিম অকাতৰে। মই নেতাজী সুভাষ হ'ম, বিপ্লৱৰ অগ্নি জ্বলাই, জয় হিন্দেৰে মেদিনী কপাই, পৰ্বত লংঘি সাগৰ নেওচি, মই নেতাজী সুভাষ হ'ম। মই হ'ম জয়প্ৰকাশ, নহওক কাৰোৰে দাস, কৃষক বনুৱাৰ উন্নতি সাধিম, উচ্চ নিচৰ শিপা উঘালিম, নিজৰ ভৰিত নিজে থিয় দিম, নকৰো পৰদাস, মই হ'ম জয়প্ৰকাশ। মই হ'ম সৰোজনী, বিশ্ব বিজয়িনী, সুপ্ত ভাৰত জগাই তুলিম, ঢালি সঞ্জীৱনী, মই হ'ম সৰোজনী। মই হ'ম কৰ্মবীৰ, চিৰ উন্নতশীৰ, নামতো নবীন কামতো নবীন, বীৰ পুত্ৰ জননীৰ, মই হ'ম কৰ্মবীৰ। মই হ'ম দেশভক্ত তৰুণ ৰাম, দেশৰ কাৰণে সকলো ত্যাগী, যুঁজিম অবিৰাম, ৰাখিম দেশৰ নাম, মই হ'ম তৰুণ ৰাম। মই হ'ম কনকলতা, প্ৰাণ বলি দিওঁ উদ্ধাৰি আনিম দেশৰ স্বাধীনতা, মই হ'ম কনকলতা। মই কুশল কোঁৱৰ হ'ম, নিৰ্ভীক অহিংসবীৰ, সদায় উন্নতশীৰ, দেশৰ কাৰণে দহৰ কাৰণে হাঁহি হেলা ৰঙে, ডিঙিত চিপ জৰি লওঁ, মই কুশল কোঁৱৰ হ'ম। ধন্যবাদ।